নমস্কাৰ প্ৰিয় দৰ্শক, সাবলৈ আৰম্ভ কৰিছে ডিবি নিউজ। মই প্ৰাঞ্জল শৰ্মা। বৰ্তমান সমগ্ৰ ভাৰতবৰ্ষতে কোভিডৰ দ্বিতীয় ঢৌৱে মাৰাত্মক ৰূপ ধাৰণ কৰি আহিছে, কিন্তু শেহতীয়াভাৱে লাভ কৰা খবৰ অনুসৰি কোভিড আক্ৰান্ত লোকৰ সংখ্যা ক্ৰমাগতভাৱে হ্ৰাস পাই আহিছে। লগতে কোভিডত আক্ৰান্ত হোৱা লোকৰ কোভিডৰ পৰা মুক্তি লাভ কৰাৰ সংখ্যা ক্ৰমাগতভাৱে বৃদ্ধি হৈ আহিছে। ই এক ইতিবাচক খবৰ, ভাল লগা খবৰ। ব্যক্তিগতভাৱে কিছুদিন পূৰ্বে ময়ো কোভিড আক্ৰান্ত হৈছিলোঁ। 14টা দিন মই হোম কোৱাৰেণ্টাইনত থাকিবলগীয়া হৈছিল। পৰৱৰ্তী সময়ত আৰু এটা সপ্তাহ নিগেটিভ হোৱাৰ পিছত, ঘৰতে থকাৰ পিছত এতিয়া মই কৰ্মক্ষেত্ৰত আহি যোগ দিছোঁহি। আপোনালোকৰ শুভেচ্ছা আৰু আশীৰ্বাদৰ ফলত আমি কোভিড জয় কৰিবলৈ সক্ষম হৈছোঁ। কিন্তু এই ক্ষেত্ৰত দুখৰ কথাটো, চকুৰ আগতে বহু চিনাকি ব্যক্তি, বহু আত্মীয় স্বজনে কোভিডত প্ৰাণ দিবলগীয়া হৈছে, বহুতৰে প্ৰাণহানি হৈছে। বহু চিকিৎসালয়ত কোভিড চিকিৎসা কৰিবলৈ যোৱাৰ পিছত তেওঁ আৰু সোঁহৰিৰে উভতি অহা নাই। আজিৰ এই প্ৰতিবেদনত আপোনালোকক আমি দুটা বিষয় জনাব বিচাৰিছোঁ, যে যদিহে আপুনি কোভিড আক্ৰান্ত হয় তেনেহ'লে মনৰ ইতিবাচকতা হেৰুৱাই নেপেলাব, নাৰ্ভাছ নহ'ব। আপোনালোকে কোভিডৰ সৈতে মোকাবিলা কৰি, কোভিডৰ সৈতে আপোনালোকে যুদ্ধ কৰি নিশ্চিতভাৱে এই যুঁজখনত জয়ী হ'ব পাৰিব, তাৰ জ্বলন্ত প্ৰমাণ মই নিজে। দ্বিতীয়তে আমাৰ মনত উত্থাপন হোৱা প্ৰশ্নটো হৈছে, কোভিডৰ চিকিৎসাৰ বাবে কিমান টকা ব্যয় হয়? শেহতীয়াভাৱে বহু প্লেটফৰ্মত এটা কথা আলোচিত হৈছে যে ব্যক্তিগত খণ্ডৰ হাস্পতালসমূহে কোভিড ৰোগীৰ চিকিৎসাৰ নামত লুণ্ঠন আৰম্ভ কৰিছে। কেইবা লাখো টকাৰ বিল তেওঁলোকে এই ৰোগীৰ আত্মীয়ক দিছে, আৰু এই কথাসমূহ অভিযোগৰ দিশলৈ গতি কৰিছে। বহুকেইখন আগশাৰীৰ ব্যক্তিগত খণ্ডৰ হাস্পতালত কোভিডৰ চিকিৎসা অব্যাহত আছে। সেই হাস্পতালসমূহত অতি ব্যয়বহুল কোভিড চিকিৎসা কৰিবলৈ গৈ বহু পৰিয়াল সৰ্বস্বান্ত হোৱাৰ খবৰো আমি লাভ কৰিছোঁ। আনকি আমাৰ হোটেলে এনেকুৱা খবৰো আহিছে, বহু পৰিয়ালে কোভিডৰ চিকিৎসা কৰিবলৈ গৈ হাস্পতালৰ বিল পৰিশোধ কৰিবৰ বাবে আনৰ হাতত হাত পতাটো দূৰৰে কথা, বেংকৰ ওচৰতো যাবলগীয়া হৈছে লোনৰ বাবে। চিন্তা কৰক কিমান হ'ব পাৰে কোভিড চিকিৎসাৰ ব্যয়। বৰ্তমান সময়ত আমি যদি গুৱাহাটীৰ কথাই কওঁ, গুৱাহাটীৰ আগশাৰীৰ যিসমূহ ব্যক্তিগত খণ্ডৰ হাস্পতাল আছে, এই হাস্পতালসমূহত যদি আপুনি এগৰাকী কোভিড ৰোগীক লৈ যায়, সেই কোভিড ৰোগীগৰাকীক নিৰ্দিষ্ট সময়ত আৰোগ্য কৰি উলিয়াই অনাৰ পিছত অতি কমেও আপোনালোকে 1.5 লাখ টকা ভৰিবই লাগিব। এয়া আমি খবৰ লৈ লাভ কৰা তথ্য। প্ৰতিখন ব্যক্তিগত খণ্ডৰ হাস্পতালতে কমচে কম 1.5-2 লাখ টকা ব্যয় হৈছে আজিৰ তাৰিখত। আৰু হয়তো আমাৰ অসমত এনেকুৱা অজস্ৰ পৰিয়াল আছে যিয়ে চিকিৎসাৰ নামত 1.5 লাখ টকাটো দূৰৰ কথা, 20,000 টকা এটাও খৰচ কৰাটো অতি কঠিন। তেনে পৰিপ্ৰেক্ষিতত সেই পৰিয়ালসমূহৰ কি অৱস্থা হৈছে, আমি এই প্ৰতিবেদনত আপোনালোকক জনাব বিচাৰিছোঁ যে প্ৰকৃততে কোভিডৰ চিকিৎসাৰ ক্ষেত্ৰত বা কোভিড হ'লে হোম আইচলেশ্যনত থাকিলে এগৰাকী ৰোগীয়ে কি ধৰণেনো সুস্থ হ'ব পাৰে। নিজৰ অভিজ্ঞতাৰ পৰাই যদি কওঁ, তেনেহ'লে ন্যূনতম কিছু দৰৱ সেৱন কৰি, পুষ্টিকৰ আহাৰ খাই, বিশ্ৰামত থাকি আৰু ঘৰুৱা কিছু উপচাৰ ব্যৱহাৰ কৰি এজন ব্যক্তিয়ে নিৰ্দিষ্ট সময়ত 14টা দিনৰ মূৰত কোভিড নিগেটিভ হ'ব পাৰে। আৰু এই ধৰণৰ উদাহৰণ আপোনাৰ আশে পাশে অজস্ৰ আপুনি পাব। যিসকল লোকে কোভিড হোৱাৰ পিছত চিকিৎসকৰ পৰামৰ্শ আৰু অনুমতি সাপেক্ষে হোম আইচলেশ্যন লৈছে, সেই লোকসকলৰ প্ৰায় 100% লোকেই কোভিডৰ পৰা মুক্তি লাভ কৰিছে। কোভিডৰ ক্ষেত্ৰত অলপ যদি আপুনি সজাগ, সচেতন, সাৱধান হয়, তেনেহ'লে আপুনি নিজৰ ঘৰতে কোভিডৰ পৰা মুক্তি লাভ কৰিব পাৰিব। তাৰ বাবে আপুনি অহৰহ চিকিৎসকৰ সৈতে হয়তো ফোনত যোগাযোগ কৰি থাকিবলগীয়া হ'ব পাৰে। এইখিনি কথা ব্যক্তিগত অভিজ্ঞতাৰ পৰা কৈছোঁ। লগতে আপোনালোকক জনাব বিচাৰিছোঁ যে কোভিড চিকিৎসাৰ ক্ষেত্ৰত যি অভিযোগ বৰ্তমান উত্থাপন হৈছে ব্যক্তিগত খণ্ডৰ চিকিৎসালয়সমূহৰ বিৰুদ্ধে, যে বৰ্তমান সুযোগ গ্ৰহণ কৰিছে এই ব্যক্তিগত খণ্ডৰ চিকিৎসালয়সমূহে, এই অভিযোগৰ ক্ষেত্ৰত আমি ডিবি নিউজে কিছু তদন্ত কৰিব চেষ্টা কৰিছিলোঁ। এই চিকিৎসালয়সমূহত প্ৰকৃতপক্ষে কি ধৰণৰ ব্যয় হয়নো? এখন চিকিৎসালয়ত এটা কেবিন লৈ বা এখন বেড লৈ থাকিবলগীয়া হ'লে চিকিৎসালয়খনৰ ন্যূনতম কিছু খৰচ থাকে। সেই খৰচৰ বাবদ আপুনি চিকিৎসালয়খনৰ সেই ব্যয় আপুনি পৰিশোধ কৰিব লাগিব। এগৰাকী চিকিৎসকে, কেইবাগৰাকীও নাৰ্ছে আপোনাৰ পৰিচৰ্যা কৰিব, আপোনাৰ ওচৰলৈ আহিব, PPE কিট পিন্ধি আপোনাৰ সেৱা শুশ্ৰূষা কৰিব, তেখেতসকলৰ পাৰিশ্ৰমিকৰ কথা আছে, এইখিনি নিশ্চিত ব্যয়। কিন্তু কোভিডৰ যি
দৰব কোভিডৰ সাধাৰণ মাইল্ড কোভিড হলে যিখিনি দৰবৰ প্ৰয়োজন হয় সেই দৰবৰ ক্ষেত্ৰত বহু বেছি লক্ষ ধনৰ প্ৰয়োজন নহয় তেনেহলে ইমান লাখ টকা কিহৰ বাবে একোখন হাস্পতালে সংগ্ৰহ কৰে এজন কোভিডৰ ক্ষেত্ৰত নিয়োজিত হৈ থকা চিকিৎসক অথবা নার্সে এবাৰ পিপি কিট পৰিধান কৰিয়ে কেইবাগৰাকীও ৰোগীৰ সেৱা শুশ্ৰূষা কৰে কিন্তু সেই প্ৰতিগৰাকী ৰোগীৰ বিলৰ ক্ষেত্ৰত কিন্তু নিৰ্দিষ্টকৈ পিপি কিটৰ দামটো লিখি লোৱা হয় অৰ্থাৎ তেওঁলোকে ব্যৱহাৰ যদি কৰিছে এটা পিপি কিট আৰু ৰোগী আছে যদি দহটা তেনেহলে সেই দহোটা ৰোগীৰ বিপৰীতে একোটাকৈ পিপি কিটৰ দাম তেওঁলোকে সংগ্ৰহ কৰে এই ধৰণৰ আৰু বহুকেইটা কথা আছে যি কথা আমি পৰৱৰ্তী প্ৰতিবেদনত আপোনালোকৰ ওচৰলৈ লৈ আনিম প্ৰকৃততে ইমান ব্যয়বহুল কিয় হৈ পৰিছে আৰু সঁচাকৈ এই ব্যক্তিগত খণ্ডৰ হস্পিটালসমূহে কোভিডৰ নামত সুযোগ গ্ৰহণ কৰি লুণ্ঠন আৰম্ভ কৰিছে নেকি একো একোখন হস্পিটেলৰ চৰজমিন তদন্তৰ প্ৰতিবেদন আমি আপোনালোকৰ ওচৰলৈ লৈ আনিম ইতিমধ্যে আমাৰ ডিবি নিউজৰ সাংবাদিকে এই ক্ষেত্ৰত তথ্য সংগ্ৰহত নামি পৰিছে সঁচাকৈ গুৱাহাটীৰ এই হাস্পাতালসমূহে একো একোটা পৰিয়ালক সৰ্বস্বান্ত কৰিছে নেকি যি চিকিৎসাৰ ব্যয় হয়তো গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত 15,000 বা 20,000তে হয় সেই চিকিৎসা একোখন ব্যক্তিগত হাস্পাতালত কিহৰ বাবে 2-2.5 লাখ টকালৈ বৃদ্ধি হৈছে এই কথা আপোনালোকৰ ওচৰলৈ আনিম হাস্পাতালসমূহে প্ৰকৃততে কিনো কৰিছে কিহৰ বাবে ইমান ধন সংগ্ৰহ কৰিছে সেই কথা আপোনালোকৰ ওচৰলৈ আনিম আমাৰ পৰৱৰ্তী প্ৰতিবেদনত ইয়াৰ লগে লগে এই প্ৰতিবেদনৰ পৰা মই প্ৰাঞ্জল শৰ্মাই বিদায় লৈছোঁ আপোনালোকে চাই থাকিব ডিবি নিউজ ধন্যবাদ ডিবি নিউজ